Hi guys, good evening. Our shopping hole matra. Kitu, kesa kisu? Abi na? Na wala man doktor tayo sa barko na ano, anar. Ang ulo mo na Hindi ka kabilis. Harso. Ano ginsunod dun? Lagtali. Ito shopping kora mona আৰু এইবিলাক পাচলি এইটো কি এইবিলাক ৰামেন Ramen আছে আৰু very good health. Yogurt. Yogurt, Greek yogurt নেকি? আৰু কি আছে? আৰু আলু চিপছ আৰু পৰাত আছে। এইটো কি আছে? এইটো কি? এইটো নহয়, এইটো এইটো হেৰি পমেগ্ৰেনেট। হেৰি ব্লেক ডেটছটো আছে। আৰু তই সেই দালি কেইটাৰ নাম ইংলিছত লিখি দিছা। চব্জি বনাই আছো। এইটো নতুন কেৰাহী সেইকাৰণে মোক এইখিনি বনাইছোঁ বস্তু অকণমান ডাঙৰ হেৰিটো যাব লাগিব ক'লা পৰে অকণমান এতিয়া এইটোতো বুটৰ চব্জি এনেও ক'লাই হ'ব কালাৰটো ভাল দেখা আছে। হোৱাই নাই আমি ভাত খাম অকণমান পিছত কিন্তু আপেল খাই লওঁ মই আগতে নাখাইছিলোঁ আপেল নতুনকৈ খোৱা কৰিছোঁ ডক্তৰে খাব দিছে মানে সেইকাৰণে তাৰপিছত ই আপেলটো খাইছে লগতে চিপছ খাই আছে হেল্ডি আৰু আনহেল্ডি একেলগে বহুত দিন খোৱা নহয় সদায় খায় এইবিলাক এনে কয় ফ্ৰেণ্ডছ আমাৰ লাঞ্চ আজি বেলেগ একো বনোৱা নাই এইটো কেপচিকাম আলু আৰু গাজৰৰ চব্জি মানে ভাজি তাৰপিছত এইটো তিয়ঁহ চালাড ভাত আৰু এইটো ভেদাইলতা ইয়াত মানে ভাত লাগিছে আৰু এইখিনি আৰু মই ভাজা মাছ নাখাওঁ ই খায় আৰু ইয়াত মানে আলু দিছোঁ সেইকাৰণে মানে খাব পাৰি আৰু ডাইৰেক্ট ভেদাইলতা নোৱাৰোঁ মই খাব কাৰণে আমি ভাত খাই লওঁ তাৰপিছত নালগ পাম আমাৰ লাঞ্চ কৰা হৈ গ'ল মই ৰেডি হৈ গ'লোঁ এতিয়া পাৰ্লাৰত যাম যাই আছোঁ ই আহি মোক ৰখি আছে যাওঁ আৰু সোনকালে দেৰি হ'ব নহ'লে এপইণ্টমেণ্ট আছিল 4টাত এতিয়া 4টা বাজি গ'ল ইয়াতে আছে গাড়ী চাবি আৰু মানি বেগ নালাগে খুলিব তাৰপিছত মই আপোনালোকক তাতে গৈ লগ পাই আছোঁ ব'ল হৈছে মই ওলাই আহিলোঁ বিৰাট গৰম ন বহুত গৰম আৰু এতিয়া 4:16 হৈছে অকণমান দেৰি হ'ল আৰু মই বেলেগ নকৰোঁ মানে ফেচিয়েল কৰিম আৰু হেয়াৰ স্পা কৰিম বহুত দিন কৰা নাই চুলিবিলাক বেয়া হৈ গৈছে মোৰ আৰু কালাৰ কৰিছোঁ যে সেইকাৰণে বেছি বেয়া হৈছে আৰু কালাৰ কৰিলে মানে কৰি থাকিবই লাগে এই জাষ্ট ওলালোঁ আৰু আমি হাৰিনাখনৰ পৰা ওলাব আহিছিলোঁ তাৰ পৰা আহিলোঁ এতিয়া চিটি চেণ্টাৰ এইটো কাৰ এইটো দেখোন তোৰে তই মোকতো কিয় খাই আছা নিম ৰ এইটো কি এইটো ইয়াৰ পৰা যাওঁ আগতে এইটো লৈ আহিলোঁ লাচি ড্ৰাই ফ্ৰুট লাচি মই ভাল পাওঁ কিন্তু নাপালোঁ সেইকাৰণে এইটো প্লেন লাচিটো হয় এইটো ইমান ভাল নাপাওঁ তথাপিও আৰু মানে পেটটো গৰম উঠি গৈছে কিবা খাব মন গৈছে ঠাণ্ডা বস্তু সেইকাৰণে লৈছোঁ আঞ্জা হ'ল অফিচৰ পৰা আহিছে কি এইবিলাক মৰে নেকি মা বেয়া ওজন আছে ভাত আঞ্জা ৰেডি এইবিলাক ৰেডি কৰি ইয়াত থৈ দিছোঁ কাৰেণ্টটো গ'ল এইটো কি মই ল'ব নোৱাৰিম ৱাশ্বিং মেচিনটো আহিল মানে হেৰি আৰু ইয়াৰে আৰু আমাৰ ৱাশ্বিং মেচিন আহিল মানে ইয়াতে নাছিলে অৰ্ডাৰ কৰিলোঁ কাপোৰ দেখোন কাপোৰে 6.5 কেজি এইটো LG আছিল এইটো চেমচাং এইটো চেমচাং ৰিলুড হয় না ডিজিটেল ইনভাৰ্টাৰ 5 ষ্টাৰ আৰু লাগিছে এইটো ওলাই দিওঁ কি ভিতৰত এইখন মেচ এইটো হেণ্ডেল লগাই কি মেচ কিবা আছে থৈ দিওঁ কিমান কেজি 6 কেজি ন 6.5 লিটাৰ কমফৰ্ট দিয়াটো দেখোন নাই কমফৰ্ট এটাই দিব লাগিব এইখিনিতে এতে একেলগে আমাৰ ঘৰত আমাৰ মানে ঘৰতে দুটা পাৰ্ট আছে ফ্ৰণ্ট লোডত আছে দুটা পাৰ্ট নহয় ফ্ৰণ্ট লোডটো কথা কোৱা নাই আৰু এটা যে আছে আমাৰ তাতে ঘৰত কথা কৈছোঁ দুটা আছে নেকি
অঁ নাই নেকি তেতিয়া তাই আমাৰ বৰকাৰ কথাটো কৈছিলোঁ দুটা আছে নে নহয় এটা আছে এটা নেকি? টপলটত এটাই আৰু কালাৰটো কি বেলেগ নাপালে কালাৰটো বেলেগ নাই বাৰু এনেকুৱা ৰেড কালাৰৰটো ভাল পাওঁ সেইটো ধৰিব অঁ তাতে থ'ম আৰু কিবা কিবি আহিছে এইবিলাক ফুলো আৰু কি কৰিলা এইটো কণী বনোৱা মেডিচিন আৰু শ্বপিং বৰ্ড আৰু চুৰিও আছে এখন আমাৰ ৱাশ্বিং মেচিনটো মানে লগাইছে মানে ফিটিং কৰি দিছে কিন্তু তলত ফুটা কৰি পাইপডাল ওলাই দিব লাগিব এই অফিচত কি হেৰি এপ্লিকেশ্যন দিছে আৰু ফুটা কৰিবৰ কাৰণে এইটো ফুটা কৰি দিব লাগে আমি এতিয়া হেৰি হ'ম এইটো বহুত স্পাইচি এইটো মই নাখাওঁ এইটো মোৰ টেবলেট আৰু এইটো মোৰ বেছি স্পাইচি নহয় কণী বইল হৈ আছে একো ভাল বস্তু নহয় এইটো মানে এতিয়াই আনিছোঁ মোৰ কণী বইল কৰাত বৰ প্ৰব্লেম ইমান টাইম লাগিল কি প্ৰব্লেম চচত হেলি হ'ল তহঁতে মডাৰ্ণ হৈ গৈছে দিনক দিনে সেইদিনাখনে যে মই আপোনালোকক ফেচিয়েল কৰা বুলি কৈছোঁ ইমান একো কাম দিয়া নাই মোৰ তাত ফেচিয়েলটো চাব পাৰে মানে ছানবাৰ্ণ হৈ গৈছিল মোৰ মানে দুবাৰ পৰা অহাৰ পিছত সেইটো নকমিলেই কিবা কৰা বুলি কৈছে নামটো 3500 লৈছে ফেচিয়েলটোত এই কি কৰিছিলোঁ সেইদিনাখনে মোৰ উট ফেচিয়েলটো নাজানো কিবা উট 3 কিবা এনেকুৱাকৈ কৈছিল এটা বহুত ভাল কোৱালিটি